নমস্কার বন্ধুসকল, স্বাগতম জানাইছোঁ শংকৰজিৎ কিচেনৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, আপুনি মই সকলোৱে খাই ভাল পোৱা এবিধ খাদ্য। আমি সকলোৱে হয়তো শুকান ৰুটি খাই খুবেই বেছি ভাল পাওঁ। মাংসৰ লগত শুকান ৰুটি খোৱা মজাই বেলেগ। মাংসই হওক বা অন্য চব্জিয়ে হওক, শুকান ৰুটি আমাৰ স্বাস্থ্যৰ বাবে উপকাৰী বুলি আপুনি মই সকলোৱে দাবী কৰি আহিছোঁ। কিন্তু শুকান ৰুটিৰ ফলতে আপোনাৰ যে মৃত্যুমুখত হ'ব পাৰে, সেই কথাষাৰ হয়তো আপুনি নাজানিব পাৰে। এই শুকান ৰুটিৰ ফলতে আপোনাৰ দেহত এনে এবিধ ৰোগ আক্ৰান্ত হ'ব পাৰে, সেই ৰোগৰ দ্বাৰাই আপোনাৰ মৃত্যু হ'ব পাৰে। চ' বন্ধুসকল, এই ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি কথা গম পাই যাব। আৰু ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া আহিছোঁ মেইন বিষয়বস্তুলৈ, যে আমি শুকান ৰুটি কিদৰে প্ৰস্তুত কৰোঁ। বহুতে হয়তো শুকান ৰুটি আমি ঘৰত বনাই খাওঁ বা কিছু হয়তো বাহিৰত খায়। বাহিৰত খোৱাসকলে হয়তো প্ৰায়ে দেখিছে যে শুকান ৰুটিখন প্ৰথমতে ট্ৰাইখনত বা কেৰাহী এখনত প্ৰথমতে অলপ ইলুটি সিলুটি কৰি পুৰি ল'ব, আৰু তাৰপিছত কি কৰে, শুকান ৰুটিখন এখন হেতাৰ নিচিনা চালনী লৈ পিনে গেছৰ বাৰ্ণাৰত ডাইৰেক্ট কি কৰে, তেওঁলোকে শুকান ৰুটিখন দি দিয়ে। আৰু শুকান ৰুটি দি দিয়া লগে লগে কি হয়, গেছৰ দ্বাৰা সুন্দৰকৈ শুকান ৰুটিখন ফুলি যায়। কিন্তু সেইটোৱে হৈছে আটাইতকৈ মাৰাত্মক। চ' বন্ধুসকল, আমি যিদৰে খাওঁ নৰ্মেলকৈ, যে শুকান ৰুটিখন আমি সুন্দৰকৈ বেলিলোঁ মেলিলোঁ ট্ৰাইখনত বা কেৰাহীত ধুনীয়াকৈ পুৰিলোঁ, ট্ৰাইখনত সম্পূৰ্ণ সিজালৈকে বা ফুলালৈকে যদি আমি ট্ৰাইখনতে সিজাওঁ, তেন্তে সেই শুকান ৰুটিটো মাৰাত্মক নহয়। যদিহে আমি সেই শুকান ৰুটিটো ট্ৰাইখনত অলপ ইলুটি সিলুটি কৰাৰ পিছত আমি তাৰ পৰা কাঢ়ি লৈ বা ডাইৰেক্ট যদি আমি গেছৰ বাৰ্ণাৰ ওপৰত দি দিওঁ, সেইটো কিন্তু আটাইতকৈ মাৰাত্মক। বন্ধুসকল, হুৱে কৈছে যে বিশ্ব স্বাস্থ্য সন্থাই কৈছে যে এইদৰে যিদৰে ডাইৰেক্ট গেছত বাৰ্ণাৰ ওপৰত দি দিয়ে সেই শুকান ৰুটিখনৰ ডাইৰেক্ট কেঞ্চাৰ হ'ব পাৰে। বন্ধুসকল, আপুনি সাৱধান হ'ব আজিৰে পৰা। আপোনালোকে হয়তো ঘৰত খালে, মই জানো ঘৰত পায়ে আমি সম্পূৰ্ণভাৱে কেৰাহীত বা ট্ৰাইখনত বনাই খাওঁ, কিন্তু বাহিৰত পায় এই খাদ্যটো বনোৱা হয় যে অলপ ট্ৰাইখনত এলুটি সুলুটি কৰিলে আৰু তাৰপিছত কি কৰে, বাকীডোখৰ কি হয় ডাইৰেক্ট গেছৰ বাৰ্ণাৰ ওপৰত দি দিয়ে, আৰু ফলত কি হয়, আমি খাই ভাল পাওঁ, আমাৰ সোৱাদ হয় আৰু তেওঁলোকৰ কামটো চৰ্ট হৈ পৰে। কিন্তু ই আটাইতকৈ আমাৰ দেহৰ বাবে মাৰাত্মক। গেছৰ এই যিটো হেৰিয়ৰ ৰুটিৰ বাবেই বহুতৰে এতিয়া বৰ্তমান কি হৈ গৈছে, দেহত কেঞ্চাৰৰ দৰে এটা ভয়াৱহ ৰোগ ধৰা পৰিছে। চ' বন্ধুসকল, বৈজ্ঞানিকে প্ৰমাণ কৰি উলিয়াইছে যে এইটো আটাইতকৈ মাৰাত্মক। এনেধৰণে আপোনালোকে শুকান ৰুটি কেতিয়াও নাখাব, আৰু যদিহে আপোনালোকৰ সন্মুখত কোনোবাই এনেকৈ শুকান ৰুটি বনাই আপোনাক দিবলৈ আহে, তেন্তে আপুনি কেতিয়াও সেই শুকান ৰুটি টাচ নকৰিব। আৰু আপুনি ইয়াৰ ফলত হ'ব পৰা যি ভয়াৱহ ৰোগ, যি মাৰাত্মক ৰোগৰ বিষয়ে আপোনালোকে সেই ব্যক্তিজনক অৱগত কৰিব। চ' বন্ধুসকল, এই ভিডিঅ'টোৰ পৰা যদি আপোনালোকে কিবা শিকিলে, তেনে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে আপোনাৰ লগতে আপোনাৰ পৰিয়াল বন্ধুবৰ্গৰ সকলোৱে সুৰক্ষিত হৈ থাকিব পাৰে। এইটো কিন্তু মই কোৱা কথা নহয়, বিশ্ব স্বাস্থ্য সঞ্চয় কৈছে। আপোনালোকে বিভিন্ন নিউজত দেখি আহিছে চাগে, বৰ্তমান সময়ত চাৰ্চ কৰি চাব পাৰে, যদিহে মোৰ ওপৰত বিশ্বাস নাই। আৰু বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ থাকে, যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু সদায় সুৰক্ষিত হৈ থাকিব। ধন্যবাদ, জয় অসম।